মই ইফালৰ পৰা মানুহ থৈ আহি পেচেঞ্জাৰ থৈ আহি পেলাই গাড়ীখন ৰাখিছিলোঁ, ৰাখি পেলাই মাত্ৰ আকৌ ওলাই যাবলৈ লৈছিলোঁ। তেনে সময়তে গছডাল পৰি গ'ল গাড়ীত। আপুনি গাড়ীতে আছিলে? মই গাড়ীৰ ভিতৰত আছিলোঁ, মই যেনে তেনে বাচিছিলোঁ। কোনখন জেগাটো? তেল গৰম। আমি গাড়ী ইয়াতে ৰখাওঁ, মানে ৰ'দ দিলে ছাঁৰ কাৰণে এডোখৰতে ৰখোঁ, আৰু গোটেই মানে যিমান আছে ই ৰিক্সা চব এডোখৰতে ৰখাই কৰি থয়। আপোনাৰ আমিও তেনেকৈ ৰখাইছিলোঁ, বোলো ছাঁখন খাই তেওঁ আহি পেলাই ৰখি বহিছিলেহে, বহি তেওঁ মানে অলপতে ৰখা, মইও আঁতৰলৈ গৈছিলোঁ অলপমান, আৰু ময়ো গম নাপাওঁ যে আজি যে এনেকৈ ঘটনাটো হ'ব বুলি। মই ইফালৰ পৰা মানুহ থৈ আহি পেচেঞ্জাৰ থৈ আহি পেলাই গাড়ীখন ৰাখিছিলোঁ, ৰাখি পেলাই মাত্ৰ আকৌ ওলাই যাবলৈ লৈছিলোঁ। তেনে সময়তে গছডাল পৰি গ'ল গাড়ীত। আপুনি গাড়ীতে আছিলে? মই গাড়ীৰ ভিতৰত আছিলোঁ, মই যেনে তেনে বাচিছিলোঁ। কোনখন জেগাটো? তেল গৰম। আমি গাড়ী ইয়াতে ৰখাওঁ, মানে ৰ'দ দিলে ছাঁৰ কাৰণে এডোখৰতে ৰখোঁ, আৰু গোটেই মানে যিমান আছে ই ৰিক্সা চব এডোখৰতে ৰখাই কৰি থয়। আপোনাৰ আমিও তেনেকৈ ৰখাইছিলোঁ, বোলো ছাঁখন খাই তেওঁ আহি পেলাই ৰখি বহিছিলেহে, বহি তেওঁ মানে অলপতে ৰখা, ময়ো আঁতৰলৈ গৈছিলোঁ অলপমান, আৰু ময়ো গম নাপাওঁ যে আজি যে এনেকৈ ঘটনাটো হ'ব বুলি। Oh.